or golden jubilee punali jayanti hobo na punali apnaloge mul anurodh apnaloge eta committee patro jodi committee committee patise hole thike ase nahole committee ekhon patibo je tini bosoriya atidin misina tini bosoriya program apnare apobiro je panjab bosoriya program khub duniyake patibo karone apnaloge sansha korbo ekhle mul anurodh hobo na পঞ্চাশ বছরীয়া জুবিলী ইয়াতে ডাঙর দাবে পন্দলটো বনাব লাগিব আৰু পন্দলৰ কথাটো নহয় কিন্তু ৰিনিউৱেল হ'ব লাগিব আপোনালোকে প্ৰগ্ৰামটো হাতত দ্বিতীয়তে মই ক'ব বিচাৰোঁ আপোনালোকৰ পাৰিষদৰ পৰা সভাপতিসকল হ'বলৈ আপোনালোকে বিশেষ মন দিব লাগিব আপোনালোকে ভাবি চাওকচোন কিমান পালকসকল দলসকল শিষ্যসকল আহি আপোনালোকক সেৱা কৰি গৈছে ইয়াৰ এতিয়া আপোনালোকক মই আহি পাইছোঁ আপোনালোকে নিজৰ ল'ৰা ছোৱালী বেটা বেটীসকলক পঠাব খোৱাৰ লাইনৰ শিশু লাইনৰ বৰ লাইনৰ আৰু মই কিন্তু পাইছোঁ ভাৰতীয়া টিঅ'জি ছেকেণ্ড ইয়াৰ মানে দুই বছৰ পিছত ডমিনিকান ধৰ্ম সমাজৰ এজন ভাৰ হ'ব আপোনালোকৰ পাৰিছোঁ পাবাৰ খুব ভাল পাইছোঁ আৰু তাৰপিছত এজন খেলামেলা কিন্তু আমি বিচাৰোঁ আপোনালোকৰ পাৰিছৰ পৰা বছৰে বছৰে কম হ'লেও পাঁচটা অভিষেক হ'বনে নাই হ'ব এইবোৰ মই ক'বলগীয়া মোৰ অভিনন্দন নতুন ফাৰলৈ ফাৰৰ মা দেউতা আৰু পৰিয়ালৰ মানুহসকলৰ বাবে মোৰ ধন্যবাদ থাকিল আৰু এই পাৰিছৰ বাবে মোৰ ধন্যবাদ থাকিল অশেষত কিন্তু আটাইতকৈ ডাঙৰ কথা আমাৰ পাৰিছ প্ৰিন্সিপাল আৰু পাৰিছ প্ৰিন্সিপালী দছৰ বিশেষ আমাৰ দায়িত্বসকলৰ পৰা আমি ধন্যবাদ দিওঁ ইমান ধুনীয়াকৈ প্ৰগ্ৰাম পাতিছে আৰু আপোনালোকে সকলোৱে গোটেই পাৰিছ পালনসকলক যোগদান দিলে এইকাৰণে এইবোৰ ইমান ধুনীয়াকৈ হৈছে মোৰ অভিনন্দন ধন্যবাদ লগতে আমাৰ শিষ্যসকল এই চৰাইদেউ নাচল কন্দৰ শিষ্যসকলে আমাৰ দায়িত্বসকলৰ পৰা বিশেষ ধন্যবাদ আৰু অভিনন্দন আৰু বাকী